ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ লগত উইলিয়াম ৱৰ্ডছৱৰ্থৰ দ্বাৰা লিখিত দ্য ডেফোডিলছ নামৰ কবিতাটি অসমীয়াত আলোচনা কৰিবলৈ লৈছোঁ। ডেফোডিলছ হৈছে এবিধ হালধীয়া ৰঙৰ ফুল। এতিয়া আমি কবিতাটোৰ ওপৰত থকা কথাবিলাক প্ৰথমতে চাই লওঁ আহা। Have you ever seen or visited a garden full of flowers? তুমি কেতিয়াবা ফুলেৰে পৰিপূৰ্ণ হৈ থকা বাগিচালৈ গৈছানে? How do you feel when you see beautiful flowers gently moving in the breeze? যেতিয়া তুমি এই ধুনীয়া ফুলবিলাক আলফুলেৰে বতাহত লৰি থকা দেখা, তুমি কেনে অনুভৱ কৰা? Tell the friend sitting next to you what you saw and felt. তুমি কি দেখিলা আৰু কি অনুভৱ কৰিলা তোমাৰ কাষত বহা বন্ধুজনক কোৱা। Now read the poem below. এতিয়া তলৰ কবিতাটো পঢ়া। এতিয়া আমি কবিতাটোলৈ আগবঢ়াৰ আগতে আমি কবিতাটিৰ ৰাইম স্কিমবিলাক চাই লওঁ আহা। কবিতাটিৰ প্ৰতিটো ষ্টেঞ্জা বা স্তৱক ABCC ৰাইম স্কিমত দিয়া হৈছে। তোমালোকে স্ক্ৰীনত থকা কবিতাটিলৈ মন কৰা। তাত প্ৰথম ষ্টেঞ্জাত এত থকা শব্দ ক্লাউডৰ ৰাইমিং ৱৰ্ড হৈছে ক্ৰাউড। বিত থকা হিলছৰ ৰাইমিং ৱৰ্ড হৈছে ডেফোডিলছ আৰু চিৰ ট্ৰিজৰ ৰাইমিং ৱৰ্ড হৈছে ব্ৰিজ আৰু যিটো আনটো চিত আছে। ঠিক একেদৰে কবিতাটিত থকা গোটেই চাৰিওটা স্তৱকত একেই AB আৰু CC ৰাইমিং স্কিমত শব্দবিলাক দিয়া হৈছে। তোমালোকে এই ৰাইমিং স্কিমত শব্দবিলাক উলিয়াবলৈ চেষ্টা কৰিবা। তোমালোকে স্ক্ৰীনত মন কৰিলে দেখিবা যে প্ৰত্যেকটো শাৰীৰ কাষত এই ৰাইমিং স্কিমবিলাক দিয়া হৈছে। সেইধৰণে আমি কিদৰে শব্দবিলাক দিয়া আছে আমি চাওঁ আহা। চাইনৰ ৰাইমিং ৱৰ্ড হৈছে লাইন, ৱেৰ ৰাইমিং ৱৰ্ড হৈছে ৱে আৰু গ্লেন্সৰ ৰাইমিং ৱৰ্ড হৈছে ডেন্স। ঠিক একেদৰে তৃতীয়টো স্তৱকত ডেৰ ৰাইমিং ৱৰ্ড হৈছে গে, গ্লিৰ ৰাইমিং ৱৰ্ড হৈছে কোম্পেনী আৰু থটৰ ৰাইমিং ৱৰ্ড হৈছে ব্ৰথ। ঠিক একেদৰে শেষৰটো স্তৱকত যদি আমি চাওঁ তাত দেখিম যে লাইৰ ৰাইমিং ৱৰ্ড হৈছে আই, মুডৰ ৰাইমিং ৱৰ্ড হৈছে চলিটিউড আৰু ফিল্ছৰ ৰাইমিং ৱৰ্ড হৈছে ডেফোডিলছ। এতিয়া আমি কবিতাটিলৈ আগবাঢ়ো আহা। The daffodils. I wandered lonely as a cloud that floats on high over vales and hills. ইয়াত কবিয়ে কৈছে যে এদিন মই অকলে উদ্দেশ্যহীনভাৱে ঘূৰি আছিলোঁ, যেনেকৈ পাহাৰ আৰু ভৈয়ামৰ ওপৰেদি ডাৱৰবিলাক উপঙি বা ভাহি থাকে। When all at once I saw a crowd, a host of golden daffodils. তেতিয়া মই সোণালী ৰঙৰ কিছুমান ডেফোডিলছ ফুল দেখিলোঁ। আচলতে ডেফোডিলছ ফুলবিলাক হালধীয়া বৰণৰ, কিন্তু ইয়াত কবিয়ে স্বৰ্গীয় বা অনুপম ৰূপ এটা দিবৰ বাবে ইয়াক সোণালী বৰণৰ বুলি কৈছে। Beside the lake, beneath the trees, fluttering and dancing in the breeze. হ্ৰদৰ কিনাৰে গছৰ তলত এই ডেফোডিলছবিলাকে ঠাণ্ডা বতাহৰ লগত ইফালৰ পৰা সিফালে উঠা নমা কৰি নাচি আছিল। এতিয়া আমি দ্বিতীয়টো স্তৱকলৈ যাওঁ। Continuous as the stars that shine and twinkle on the Milky Way. ডেফোডিলছ ফুলবিলাক এনেকৈ জিলিকি আছিল যেনেকৈ আকাশী গংগাত বা আকাশত তৰাবিলাক জিলিকি থাকে। They stretched in never-ending line along the margin of a way. হ্ৰদ বা সৰোবৰৰ কাষে কাষে যিমানলৈ চকু গৈছিল সেই ডেফোডিলছ ফুলবিলাক বহু দূৰলৈ বিয়পি আছিল আৰু এনে লাগিছিল সেইবিলাক
কেতিয়াও শেষ নহ'ব। 10,000 saw I at a glance, tossing their heads in sprightly dance. এপলকতে মই 10,000 মান ফুল দেখিছিলোঁ আৰু আনন্দতে সিহঁতে নিজৰ মূৰটো ইফালৰ পৰা সিফাললৈ লৰাই নাচি আছিল। আচলতে কবিয়ে ইয়াত ফুলবিলাকক মানৱীকৰণ কৰিছে, অৰ্থাৎ ফুলবিলাকে নিজৰ মূৰটো লৰাই নাচি থকা মানে ফুলবিলাক নাচি থকাৰ কথা বুজাইছে বা ফুলবিলাক লৰি থকাৰ কথা বুজোৱা হৈছে। এতিয়া আমি তৃতীয়টো স্তৱকলৈ যাওঁ। The waves beside them danced, but they outdid the sparkling waves in glee. মানে সেই হ্ৰদৰ যিবিলাক ঢৌ আছিল সেইবিলাকো বতাহৰ সৈতে ডেফোডিলছৰ লগত নাচি বাগি আছিল, কিন্তু ডেফোডিলছবিলাকৰ নাচবিলাক বেছি প্ৰসন্নতাপূৰ্ণ আছিল, বেছি চিয়াৰফুল আছিল। A poet could not but be gay in such a jocund company. কবিয়ে ইয়াত একো কৰা নাছিল, মাত্ৰ সেইবিলাক দেখি প্ৰসন্ন হৈছিল, কাৰণ তেওঁৰ সৈতে সেই ডেফোডিলছবিলাকৰ সহযোগিতা আছিল। I gazed and gazed, but little thought what wealth the show to me had brought. ইয়াত কবিয়ে কৈছে, মই মাত্ৰ একেথৰে চাইছিলোঁ আৰু চাইছিলোঁ। মোৰ মনত মাত্ৰ এটাই বিচাৰ আহিছিল যে ইয়ালৈ আহি যি আনন্দ অনুভৱ কৰিলোঁ মই, সেইবিলাক সদায় থাকি যাব। এতিয়া আমি শেষৰ স্তৱকলৈ আগবাঢ়োঁ। For oft when on my couch I lie in vacant or in pensive mood. ইয়াত কবিয়ে কৈছে, যেতিয়া প্ৰায়ে মই খালী সময়ত সোফাৰত দুখী মনেৰে শুই পৰোঁ, they flash upon that inward eye which is the bliss of solitude. তেতিয়া ডেফোডিলছবিলাক মোৰ মনৰ কল্পনাত আহে, যি মোৰ দুখবিলাক আনন্দৰে ভৰি তোলে। অৰ্থাৎ ইয়াত কবিয়ে কৈছে যে যেতিয়া প্ৰায়ে মই খালী সময়ত সোফাৰত দুখী মনেৰে শুই পৰোঁ, তেতিয়া ডেফোডিলছবিলাক মোৰ মনৰ কল্পনাত আহে, যি মোৰ দুখবিলাক আনন্দৰে ভৰি তোলে বা আনন্দৰে পৰিপূৰ্ণ কৰি তোলে। And then my heart with pleasure fills and dances with the daffodils. ইয়াত কবিয়ে কৈছে যে তেতিয়া মোৰ মন আনন্দৰে ভৰি পৰে আৰু সেই ডেফোডিলছবিলাকৰ লগত মোৰ মনটো নাচিব ধৰে। কবিতাটো ইমানেই, আৰু কবিতাটোৰ লেখক হৈছে উইলিয়াম ৱৰ্ডছৱৰ্থ।